Ready, 1, 2, 3, go! Oi, bozarot pua pokori oi, ronga ronga jalapi oi, khai pelan ki olage oi, kokua mure mukoni oi, hutela toka mitai kimi, ronga sua puri kimi, khai pelan lage ze oi, kale upetu bea hoi oi. This is real fantastic! Oi mora more by koni oi! Tel di pure tel kimi oi! Imandam eki ta tel oi! No solang lagi zai oi! Wow! This is doubly real fantastic gun! Thank you! Zaka mi kobo paru okom yat! Bohut dhanyabad! কি হে ভেম্বেলা কিতা ইমানকে ধন্যবাদ দিছ যে অভার হয়ে গেছে নাকি বা ধন্যবাদ খিনি আচ্ছা আচ্ছা গুড মর্নিং ওয়ে স্যার আপনাক মই এটা প্রশ্ন উঠিম আরে পুনাকন এটা কি দুটা হুট না দুটা হুট মুঠতে প্রশ্ন হুট হব স্যার মাইকী কুকুরাক যদি কণী পাই থকার সময়ত গরম পানী খুৱাই দিয়া হয় তেনে হলে হেজনি কুকুরাই বয়ল কণী পাৰিব নেকি दिल कर सीता बरा हित प्यारा है बुद्धा माने सर तो गरम पानी खुआ दिले बोल का को नी पाई बो हाँ जोकर मोरी थकी बो तेरा वाला सर अपनी प्रश्न उठाक भेबेला तू वे तू प्रश्न उठी से ही हबो सर वे सर अपनी जाने ना ए इंग्लिश बोनो माला अटैक को भयानो সব বুঝিল থ্যাংক ইউ স্যার বুঝার কারণে জি হে খাতারা খাতারা কথা কয়েছে মাথা তো বেয়া হয়ে যাব ঐ ঐ উড়ে কান্ত তো গান এটা গা ও স্যার স্যার কি হল মই স্যার 1970 সনের গান বিলা কেনে কোয়া আছিল গান বলি ভাবিছু এটা লিখি আনিছু ও কাম মা খাব বাপকে হোসাকে মা হাক বয়া ভাত জুল কে 1970 সনের গান ও স্যার অনুমান করে লিখি আনিছু মা কাম মই বা এটা লো কিন্তু কম বস্তু নহয় দেই স্যার 1970 ইয়ার্সৰ গান
এ ঠিক আছে গা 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 প্রথমতে গায় তই ওকে স্যার ওকে স্যার আরম্ভ করিছো ও এনে কই নেসাবা সকুলা তুমি যা বোর মরম লগা কই সকুরা সাউনি মিঠা কই হাহিতি বোর সানে লাগে ওই তুমি যে ওই নাসনি মই যে ওই ঢুলিয়া তুমি হলা বগিতি মই হলু কলিয়া ও হুনসানাই ওই দূরনি দেখিল মাটি ওই দিবা ওই ও হুনসানাই ওই নেমাটু বুলিলা মনতে ভাবিলে বোর বেয়া লাগে ওই বোর বেয়া লাগে ওই মন সঁচাকে আগৰ দিনত গোৱা নিচিনা হুৰটো লাগিছে আহ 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 বৰিয়া এ মজা হৈছে ৱেলকাম ৱেলকাম দে এ লাষ্টৰ পাৰ্টটো বেছি ভাল লাগিছে বাৰু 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 ঠিক আছে দে মই এতিয়া আকৌ প্ৰশ্ন সুধিম দেই সুধক ছাৰ কচোন হৰি তই ক অসমৰ কোনখন ঠাইত সাগৰ আছে মিছা কথানো কিডাল কম ছাৰ অসমতনো ক'ত সাগৰ আছে তথাপি এটা জেগাত আছে সেই জেগাটো হ'ল আমাৰ ঘৰত কাম মাই তহঁতৰ ঘৰতে সাগৰ আছে তথাপি আমি চোন গমেই নেপাং ঘৰৰ ভিতৰত ঘুমীয়া কেনে থৈ দিং দে ছাৰ আমাৰ সাগৰখন ক'ত দেখিব ইমান সৰু না তহঁতৰ সাগৰখন বহুত ডাঙৰ ছাৰ বহুত ডাঙৰ সাগৰখন তথাপি আমাৰ ৰুমৰ ভিতৰতে সোমাই থাকে আচৰিত আচৰিত গ্ৰিনিছ বুক ৱৰ্ল্ড ৰেকৰ্ড কৰিবলৈ বেছি পৰ নাই ইমানে ডাঙৰ সাগৰ আছে তহঁতৰ ঘৰত আৰু যিমানে ডাঙৰ নহওক কিয় ৰুমৰ ভিতৰতে সোমাই থাকে এনে সাগৰখনৰ নাম কি নেজানো ছাৰ মানে মানে সাগৰখন হৈছে ফটো ফটো কাগজৰ ছবি যে সাগৰ ছবি থাকে সেইখন আমাৰ ঘৰৰ ভিতৰত সোমাই আছে ফটো এখন ডাঙৰকৈ লাগি আছে অসমৰ ভিতৰত সাগৰ সোমালে হয় ছাৰ মহাপণ্ডিত মহাপণ্ডিত এইটো উত্তৰ ভুল হৈছে তহঁতৰ নিচিনা সাগৰ ধেৰ মানুহৰ ঘৰত আছে এনে বেলেগ জানো নেকি কত আছে বেলেগ নেজানো ছাৰ ময়ো নেজানো ছাৰ অসমত কত সাগৰ আছে থাকিব নালাগে বুদ্ধা অ বুদ্ধা অসমৰ ভিতৰত এখন কি আছে ডিষ্ট্ৰিক্ট আছে শিৱসাগৰ শিৱসাগৰ কামত নহ'লেও নামত আছে শিৱসাগৰ সাগৰ জয়সাগৰ শিৱসাগৰ পুখুৰীও আছে গতিকে আমি ধৰি ল'ব পাৰো অসমৰ ভিতৰত থকা এখন হৈছে এখন সাগৰ এতিয়া কি হ'ব লাগে ক্লাছটো পাই ছুটি চল চল